আপোনালোকে চাইছে নিউজ কাস্ট এট নাইন। কেইবাটাও গুৰুত্বপূৰ্ণ খবৰ আছে নিউজ কাষ্টত, কিন্তু প্ৰথমতে আহিছোঁ কাইলৈ দিনটোৰ এটা গুৰুত্বপূৰ্ণ খবৰলৈ। কাইলৈ যিহেতু অসম বিধানসভাৰ বাজেট অধিৱেশন, এই বাজেট অধিৱেশনত চৰকাৰে কেনেধৰণৰ সিদ্ধান্ত গ্ৰহণ কৰে, কি কি সিদ্ধান্তত উপনীত হয় ৰাজ্য চৰকাৰ, কেনেধৰণৰ আলোচনা হ'ব, ভিতৰত বিৰোধীয়ে কি প্ৰসংগত প্ৰশ্ন উত্থাপিত কৰিব, ইত্যাদি ইত্যাদি বিভিন্ন কথা আছে। কিন্তু আটাইতকৈ যিটো চৰ্চিত বিষয়, সেই বিষয়টো হৈছে অধিৱেশনত উত্থাপিত হ'বলগীয়া পশুধন সুৰক্ষা বিধেয়কখন। এতিয়া পশুধন সুৰক্ষা বিধেয়কখনক লৈ বিভিন্নজনৰ মাজত বিভিন্ন মত দেখিবলৈ পোৱা গৈছে। বিশেষকৈ বিৰোধীয়ে এই পশুধন সুৰক্ষা বিধেয়কখনৰ বিৰোধিতা কৰিছে। বিশেষকৈ বিৰোধীৰ শিবিৰৰ কেইগৰাকীমান বিধায়ক যেনে ৰকিবুল হুছেইন, আৰু লগতে ৰকিবুল হুছেইনৰ লগতে আন কেইবাগৰাকী বিধায়কে এই বিধেয়কখনৰ বিৰোধিতা কৰিছে। কিন্তু এই পশুধন সুৰক্ষা বিধেয়কখনক লৈ সকলোৰে আপত্তি কিয়, ক'ত ক'ত আপত্তি কৰিছে বিৰোধী বিধায়কসকলে, কি কিনো থাকিব পাৰে এই পশুধন সুৰক্ষা বিধেয়কখন, ইয়াক লৈ এতিয়া ব্যাপক চৰ্চা চলিছে। এই মুহূৰ্তত আমি জনাবলৈ বিচাৰিছোঁ আপোনালোকক যে এই পশুধন সুৰক্ষা বিধেয়কখনত আচলতে থাকিব কি পাৰে, সম্ভাৱনীয়তা কি কি আছে। আমি একাংশ বিশেষজ্ঞৰ সৈতে কথা পাতি কেনেধৰণৰ তথ্য পাইছোঁ বা কি ইংগিত পাইছোঁ এই সন্দৰ্ভত কিছু তথ্য জনাবলৈ বিচাৰিছোঁ। পশু হত্যাত নিষেধাজ্ঞা আৰোপৰ বাবে এই বিধেয়কখন আনিবলৈ বিচৰা হৈছে। এতিয়া পশুৰ ভিতৰত বিশেষকৈ হয়তো ধৰা হ'ব মহ আৰু গৰু। এই বিধেয়কৰ জৰিয়তে গৰু আৰু মহৰ নিধনত নিষেধাজ্ঞাৰ সম্ভাৱনা আছে। কাইলৈ যিহেতু এই পশুধন সুৰক্ষা বিধেয়কখন উত্থাপিত হ'ব, তাৰ পূৰ্বে সকলোৰে মাজত প্ৰতিক্ৰিয়া। আকৌ কৈছোঁ, এয়া হৈছে সম্ভাৱনীয়তা। এই সম্ভাৱনীয়তাৰ ওপৰত নিৰ্ভৰ কৰিয়েই কাইলৈ বিৰোধী বিধায়কসকলে ইয়াৰ সন্দৰ্ভত কিছু প্ৰশ্ন উত্থাপিত কৰিব। আকৌ কৈছোঁ যে বিধেয়কৰ জৰিয়তে ৰাজ্যত গৰু আৰু মহৰ নিধনত নিষেধাজ্ঞাৰ সম্ভাৱনা আছে। আৰু কিছু তথ্য আমি বিশেষজ্ঞৰ সৈতে কথা পাতি আমি উমান পাইছোঁ, হয়তো কচাইখানাৰ বাহিৰে অন্য স্থানত গৰু মহৰ হত্যাত নিষেধাজ্ঞা দিব এই বিধেয়কখনে। অৰ্থাৎ কচাইখানাৰ বাহিৰে অন্য কোনো স্থানত গৰু মহ হত্যা কৰিব নোৱাৰিব, এনেধৰণৰ এটা হয়তো নিষেধাজ্ঞা আহিব পাৰে এই বিধেয়কখনৰ জৰিয়তে। অনুমতি অবিহনে গৰু মহৰ সৰবৰাহতো নিষেধাজ্ঞা আহিব পাৰে এই বিধেয়কখনৰ জৰিয়তে। কাৰণ ইতিমধ্যেই ৰাজ্য চৰকাৰৰ কেইবাগৰাকীও বিধায়ক আৰু নেতাই এই প্ৰসংগত সৰব ভূমিকা গ্ৰহণ কৰিছে। বিশেষকৈ গৰু মহৰ সৰবৰাহৰ ক্ষেত্ৰত তেওঁলোকে বিভিন্ন সময়ত মন্তব্য প্ৰকাশ কৰি আহিছে, আৰু এই বিধেয়কখনত হয়তো ইয়াৰো এটা দফা থাকিব পাৰে যে অনুমতি অবিহনে এই গৰু মহ সৰবৰাহ কৰিব নোৱাৰিব। আনকি গৌ মাংসৰ বিক্ৰীতো নিষেধাজ্ঞাৰ সম্ভাৱনা আছে। ৰাজ্যৰ বিভিন্ন অঞ্চলত গৌ মাংস বিক্ৰীক কেন্দ্ৰ কৰি বিভিন্ন সময়ত উত্তপ্ত পৰিস্থিতি সৃষ্টি হৈ আহিছে। বহুতেই ইয়াৰ বিৰোধিতা কৰিছে, বহুতে এই বিষয়টোক লৈ বিভিন্ন সময়ত কেতবোৰ আপত্তিজনক মন্তব্যও কৰিছে, আৰু যাৰ ফলত এই বিধেয়কখনত হয়তো গৌ মাংসৰ বিক্ৰীত কিছু নিষেধাজ্ঞা থাকিব পাৰে। হয়তো তেওঁলোকে কিছু অঞ্চল চিনাক্ত কৰি দিব পাৰে যি অঞ্চলসমূহত এই গৌ মাংসৰ বিক্ৰী বাৰণ কৰিব পাৰে। অৰ্থাৎ এই বিধেয়কখনত এনেকুৱা হ'ব পাৰে যে গৌ মাংসৰ বিক্ৰী কেৱল মাত্ৰ কিছু স্থানতহে কৰিব পাৰিব, তাকো অনুমতি সাপেক্ষে, আৰু অন্যান্য স্থানসমূহত এই গৌ মাংসৰ বিক্ৰী বাৰণ কৰা হ'ব পাৰে, বন্ধ কৰা হ'ব পাৰে। আৰু যদিহে এইখন আইনত পৰিণত হয়, তেতিয়াহ'লে এই আইন ভংগকাৰীৰ বিৰুদ্ধে শাস্তিমূলক ব্যৱস্থাও হ'ব পাৰে। বিভিন্ন কথা বতৰা চলি আছে। আমি আকৌ কৈছোঁ যে একাংশ লোকৰ সৈতে কথা পাতি কিছু উমান পাইছোঁ এই বিধেয়কখনত কি কি থাকিব পাৰে, আৰু ইতিমধ্যে আমি গম পাইছোঁ যে বিৰোধীয়ে এই বিধেয়কৰ স্পষ্টকৈ বিৰোধিতা কৰি আহিছে। কাৰণ এই বিধেয়কখনত মূলতঃ গৰু আৰু মহৰ প্ৰসংগক গুৰুত্ব দিয়া হ'ব পাৰে।
সেই বিষয়টোক লৈ ৰাজ্যত আকৌ কৈছো বিভিন্ন সময়ত বিভিন্ন বিতৰ্কৰ সৃষ্টি হৈছে আৰু সেই কাৰণেই হয়তো গৰু মহৰ বিক্ৰী হৰবৰা ইত্যাদিক লৈ এই বিধেয়কখনত কিছু নিষেধাজ্ঞা আহিব পাৰে শাস্তিমূলক ব্যৱস্থা পৰ্যন্ত হ'ব পাৰে আৰু আমি কথা পাতি গম পাইছিলোঁ যে শাস্তিমূলক ব্যৱস্থা আঠ বছৰ পৰ্যন্ত বৃদ্ধি পাব পাৰে বহু লাখ টকাৰ জৰিমনা পৰ্যন্ত হ'ব পাৰে ইত্যাদি বিভিন্ন সম্ভাৱনীয়তা বহুতেই ব্যক্ত কৰিছে কিন্তু কাইলৈ দিনটো গুৰুত্বপূৰ্ণ হ'ব কাইলৈহে গম পোৱা যাব যে বিধেয়কখনত আচলতে থাকিব কি আৰু বিৰোধীয়ে কোনকেইটা পইণ্টত ইয়াৰ বিৰোধিতা কৰিব কিন্তু প্ৰতিক্ৰিয়া আজিৰ পৰাই আৰম্ভ হৈছে আজিৰ দিনটোত শাসক বিৰোধীয়ে উভয় পক্ষই এই সন্দৰ্ভত মন্তব্য কৰিছে আজিৰ দিনটোত এই বিধেয়কখন সন্দৰ্ভত কোনে কি ক'লে দেখুৱাবলৈ বিচাৰিছোঁ বিধেয়ক এখনক দ্য আসাম কেটেল প্ৰটেকশ্যন বিল 2021 নামেৰে ইতিমধ্যে ইন্ট্ৰডিউচ কৰিছে কাইলৈ সদনত দিব আৰু তাত দেখিছোঁ যিবিলাক তাত হেৰি আছে এইটোতো সদনত অলপ আলোচনা হ'ব আৰু আমি এটা কথা দেখা পাইছোঁ যে এই যিখন বিধেয়ক দিয়া হৈ আছে তাত কিন্তু কিছুমান যেনেকৈ এখন জিলাৰ পৰা আৰু এখন জিলালৈ যদি ছাপ্লাই দিব লগা হয় কেটেলছবিলাক তেনেহ'লে ভেটেনেৰি ডিপাৰ্টমেণ্টৰ পৰা যিটো চাৰ্টিফিকেটৰ কথা কৈছে বা বেমাৰীবিলাকৰ হেৰিবিলাক কৈছে কিছুমান কথা আছে গ্ৰহণযোগ্য আৰু কিছুমান কথা আমি দেখিছোঁ তাত তেওঁলোকে মানে পলিটিকেল আকৌ যাতে এইটো নহয় যিটো হিন্দী বলয়ৰ নিচিনা হিন্দী বলয়ত হয় কি গো হত্যা বন্ধ কৰিছে এতিয়া সকলো মানুহে গৰু পালন নকৰে কাৰণ কিয় পালন কৰিব যিহেতু বেচিবই নোৱাৰিব চব মানুহে এৰি দিছে গৰুবিলাক এতিয়া এইবিলাক ৰাস্তা ঘাটে ঘূৰি আছে আৰু তাতে কেইজনমান বিজেপিৰ নেতাই আৰ এছ এছৰ নেতাই সেইবিলাকক ধৰি ধৰি এতিয়া তেওঁলোকে ইণ্ডিয়া হৈছে ইণ্ডিয়াৰ টপ মষ্ট যিটো ছয়টা বিফ ছাপ্লাই কৰে বিদেশলৈ ৰপ্তানি কৰে টপ মষ্ট ছয়টা কোম্পানীৰ কিন্তু মালিক হ'ল বিজেপি আৰ এছ এছ তেওঁলোকে ইফালে বেন চৰকাৰক কৈ বেন কৰিব লাগে এতিয়া গো হত্যা বন্ধ কৰিছে আকৌ তেওঁলোকে ৱৰ্ল্ডৰ লাৰ্জেষ্ট বিফ ছাপ্লাই দিয়া ছয়জন হ'ল বিজেপি আৰ এছ এছৰ নেতা তেওঁলোকে এই পাকে প্ৰকাৰে এইটো কাম যদি অসমত কৰিব নোৱাৰে সেই কথাবিলাক আমি সদনত উত্থাপন কৰিম বিলখন মই কালিহে গম পাম আমি কেতিয়া আহিব ইতিমধ্যে কৈছোঁ যে এই বিলখন এই বিধানসভাত আহিব কেবিনেটে ইতিমধ্যে ইয়াক এপ্ৰুভেল দিছে আৰু এই বিষয়ে আমি বিস্তৃতভাৱে আপোনালোকক সময়ত জনাম আৰু এয়া আছিলে একাংশৰ মন্তব্য ইতিমধ্যে কৈছোঁ আমি যে আমিনুল ইছলামে কিন্তু গুৰুতৰ অভিযোগ উত্থাপিত কৰিছে এই বিধেয়কখনত তেওঁ কৈছে যে এই বিধেয়কখন সন্দৰ্ভত কিছু গ্ৰহণযোগ্যতা আছে একেবাৰে নথকা নহয় কিন্তু তাৰ পাছতে তেওঁ বিশেষকৈ বিজেপি আৰু আৰ এছ এছলৈ আক্ৰমণাত্মক মন্তব্য কৰিছে একাংশ বিজেপি আৰ এছ এছৰ নেতাৰ নেতৃত্বতেই দেশৰ বিভিন্ন প্ৰান্তলৈ আনকি বিদেশলৈও গৌ মাংসৰ ৰপ্তানি হয় ইত্যাদি ইত্যাদি ছটাকৈ বৃহৎ প্ৰতিষ্ঠানৰ গৰাকী হৈছে আৰ এছ এছ আৰু বিজেপি এই অভিযোগ উত্থাপন কৰিছে আমিনুল ইছলামে তাৰপাছত শাসক পক্ষই অৱশ্যে এই ক্ষেত্ৰত কোনো ধৰণৰ মন্তব্য কৰা নাই কাইলৈৰ দিনটো গুৰুত্বপূৰ্ণ হ'ব আকৌ কৈছোঁ যে এই বিধেয়কখনক লৈ মানুহৰ মাজত বিভ্ৰান্তি আছে বিৰোধীয়ে আৰম্ভণিৰ পৰাই এই বিধেয়কৰ বিৰোধিতা কৰি আহিছে শাসক পক্ষই ইয়াত জোৰ দি আহিছে আৰু এই গোটেইখিনি কথা তুলনা কৰি একাংশৰ সৈতে আমি কথা পাতিছিলোঁ আৰু তাৰ পাছত কেতবোৰ ইংগিত পোৱা গৈছে কেতবোৰ সম্ভাৱনীয়তা পোৱা গৈছে গতিকে নিশ্চয়কৈ লক্ষণীয় হ'ব কাইলৈৰ দিনটোত ইয়াৰ কোনকেইটা পইণ্ট সঁচা হয় কোনকেইটা পইণ্ট মিছা হয় আৰু কোনকেইটা পইণ্টত বিৰোধীয়ে ইয়াৰ তীব্ৰ বিৰোধিতা কৰে আগবাঢ়িছোঁ অন্য খবৰলৈ কাইলৈৰ পৰা যিহেতু বাজেট অধিৱেশন হ'ব গতিকে বাজেট অধিৱেশনৰ পূৰ্বে মহাজোঁটে এক বৈঠকত মিলিত হৈছে মহাজোঁটৰ বিধায়িনী দলৰ এখন বৈঠক আছিলে অধিৱেশনত কি ভূমিকা ল'ব AIUDFৰ কংগ্ৰেছে এই সন্দৰ্ভত তেওঁলোকে আলোচনা কৰিলে বিশেষকৈ উচ্ছেদিত পৰিয়ালক সংস্থাপন নকৰাৰ অভিযোগ উত্থাপন কৰিছে দেৱব্ৰত শইকীয়াই মাইক্ৰ' ফাইনেন্সক লৈও মুখ্যমন্ত্ৰীৰ স্থিতি সন্দৰ্ভত তেওঁলোকে আলোচনা কৰিছে ৰকিবুল হুছেইন তেখেতৰ এই মন্তব্য যে মাইক্ৰ' ফাইনেন্সৰ ক্ষেত্ৰত মুখ্যমন্ত্ৰীয়ে যি আশ্বাস প্ৰদান কৰিছিল সেয়া একেবাৰেই পালন নকৰিলে পিছ হুহুকি আহিছে ৰাজ্য চৰকাৰ ইফালে কাইলৈৰ দিনটোত বান নিবনুৱা সমস্যা আৰু ভেকচিনৰ সমস্যা সন্দৰ্ভত AIUDFএ মাত মতাৰ সম্ভাৱনা আছে কোনে কি ক'লে এই বৈঠকৰ পাছত তেওঁলোকৰ মন্তব্য দেখুৱাবলৈ বিচাৰিছোঁ
সমস্যার বাবে অসমের রাইজর কিছু চিন্তা হয়েছে। আমিও আপনার মাধ্যমে গম পাইছো রাইজর কেন সমস্যার জর্জরিত হয়ে আছে বিভিন্ন ধরনের বিষয় লৈ। স্বাস্থ্যর কথাও আছে, কোভিডর প্রকোপ বাড়িছে আর বহুতে এতিয়া প্রতিষেধক লবলে গৈ বিফল হয়ে ঘুরি আহিছে। দ্বিতীয়তে যাওয়া সময়সাত মূল্যবৃদ্ধি যথেষ্ট হয়েছে বজারত, আর তার ফলত যেহেতু লকডাউনের অবস্থা চলি আছে সরকারে সকাহ দিব পৰা নাই, সেই গতিকে মূল্যবৃদ্ধিও মানুহক যথেষ্ট জর্জরিত করেছে। ঠিক তেনেকৈ গড়াখহনীয়ার ফলত বহু অঞ্চলের রাইজর এতিয়া বিপদ হয়েছে। সরকারে যদিও কৈছিলে যোৱা সময়ত খরালিত মথাউরিসমূহ নির্মাণ করব, বহু মথাউরি যোৱা বছর খরালিত নির্মাণ নহল, তার ফলত এতিয়া বহু অঞ্চলত রাইজে নৈর পাৰলৈ গৈ পূজা পাতল করা বাতৰি আমি দেখা পাইছো। ঠিক তেনেকৈ অসমৰ বিভিন্ন অঞ্চলত কেতবোৰ লোকক যোৱা সময়ছোৱাত সরকারি মাটিত থকার বাবে উচ্ছেদ করলে, কিন্তু তেখেতসকলক কোনো ধরনের পুনঃসংস্থাপনের ব্যবস্থা করা হওয়া নাই, যেটু প্রকৃততে করা উচিত আছিল সংস্কার আয়োগের পরামর্শাবলীর বিপরীত দিকত গতি করেছে। এই ক্ষেত্রে মুখ্যমন্ত্রীও বহুত পুলিশ বিষয়াক উচ্চতাই দিছে বলে মই কব বিচারিম। তেখেতে কৈছে এনেকৈ গুলিওয়াটো এটা প্যাটার্ন হব লাগে, নিশ্চিতভাবে এনেকুৱা প্যাটার্ন হওয়া তো হবই নোৱাৰে। ঠিক তেনেকৈ যোৱা সময়ত মুখ্যমন্ত্রীয়ে কৈছে যে আমি সংবিধান পরম্পরা সকলো মানি চলিব লাগে, কিন্তু তেখেতে বিধায়কসকলৰ কোনো কাম নাই, বিরোধী বিধায়কসকলে অকল বিধানসভালে অহা যোৱা কৰিব লাগিব, তেওঁলোকে কোনো কাম কৰিব নোৱাৰে, এনেকুৱা ধৰণৰ বিভিন্ন প্ৰশ্নমূলক বক্তব্য দিছে। এইবিলাকো নিশ্চয় আমি আলোচনা কৰিম আজি, আৰু আগন্তুক কাৰ্যসূচীত নিশ্চয় ৰাইজৰ সমস্যা আৰু কেনেকৈ চৰকাৰখনক আমি তেওঁলোকৰ ভুলসমূহ আঙুৱাই দি শুদ্ধ পথত যাব পৰাৰ ব্যৱস্থা কৰিব পাৰোঁ তাৰ বাবে আমি এই বিধানসভাৰ সময়খিনি ব্যৱহাৰ কৰিম। যিটো ইলেকশ্যনৰ আগত বিজেপি আৰু মিত্ৰজোঁটে রাইজর ওসরলে গৈছিল আৰু যাৰ পরিপ্রেক্ষিত সরকার করিলে সেই কথাবিলাকলে পালন করেছে নাই সেই কথাখিনি আমি উপস্থাপন করলোকে যিকটা কথা কৈছিল আৰু মাননীয় মুখ্যমন্ত্রী ডাঙরিয়ায় নতুন মন্ত্রীসভা শপথ গ্রহণ করার পাছতে যিকটা স্পেসিফিক কথা ব্যাখ্যা করেছিল সেই কথা এতিয়া কার্যত পরিণত করেছে নাই, একযোগিত হয়েছে নাই, সেই কথাবিলাক আমি সুধিম। কারণ গণতান্ত্রিক প্রক্রিয়াটোত বিরোধী পক্ষই এই কথাবিলাক সোধাটো এটা গণতান্ত্রিক নিয়ম। সেই সূত্রে প্রথমতে কৈছিলে যে মাইক্রো ফাইন্যান্স যিসকল মহিলাই বিভিন্ন ব্যাংকৰ পৰা বন্ধন ব্যাংকৰ পৰা আদি কৰি বিভিন্ন ব্যাংকৰ পৰা লোন লৈছিল এইটো এটা জ্বলন্ত সমস্যা হৈছিলে। ইলেকশ্যনৰ প্ৰাক মুহূৰ্তত বিজেপিয়ে কৈছিল যে আমাক ভোট দিয়ক, আমি চৰকাৰ হোৱাৰ লগে লগে এই লোনবিলাক আমি মাফ কৰি দিম, সুদবিলাক মাফ কৰি দিম। আৰু মুখ্যমন্ত্রী ডাঙৰীয়ায়ো শপথ গ্রহণ করিয়েই সেইটো সরি প্রথম প্রেস কনফারেন্সত মাইক্রো ফাইন্যান্সৰ লোনখিনি মাফ কৰি দিম বুলি কৈছিল। এতিয়া এইকেইটা দিনত মাত্র এমাহ হৈ যোৱাৰ পিছত 31 দিনৰ দিনা তেওঁৰ 30 দিনৰ আগৰ কথাবিলাকৰ লগত মিল নাই। আমি জনাইছো আপোনালোকক যে মহাজোঁটে এই বৈঠকৰ আহ্বান জনাইছিল, কিন্তু তাৎপর্যপূর্ণভাবে এই মুহূর্তত আমি জানিবলৈ পাইছো যে বিপিএফৰ এগৰাকীও প্রতিনিধি এই বৈঠকত উপস্থিত নাথাকিল। এটা গুরুত্বপূর্ণ খবর জানাবলৈ বিচাৰিছো আপোনালোকক, মহাজোঁটৰ এই বৈঠকত এগৰাকীও বিপিএফৰ বিধায়ক উপস্থিত নাথাকিল। এই সন্দৰ্ভত আমাৰ জ্যেষ্ঠ সাংবাদিক মুকুট ৰয়ৰ সৈতে আমি কথা পাতিবলৈ চেষ্টা কৰিম। আমি তেখেতৰ সৈতে ফোনযোগে সংযোগ স্থাপন কৰিবলৈ চেষ্টা কৰিম। আচলতে কিয় নাথাকিল বিপিএফৰ এগৰাকীও বিধায়ক, ই আচলতে কি সূচাইছে? কারণ কাইলৈ দিনটো গুরুত্বপূর্ণ, কাইলৈ যিহেতু বাজেট অধিবেশনের প্রথমটো দিন, বিরোধী পক্ষই ইতিমধ্যেই একত্রিত হৈছে আৰু সরকারক হলঠেকত পেলাবলৈ এক প্রকার সাজু হৈছে বিরোধী পক্ষ বিভিন্ন প্রসঙ্গত। কিন্তু বিরোধী পক্ষর এই একত্রীকরণের সময়সাত কিন্তু বিপিএফৰ এজনো নেতা উপস্থিত নাই এই বৈঠকত। মুকুট রয় এই মুহূর্তে আমি ফোনযোগে সংযোগ স্থাপন করেছো, এটা ডাঙর খবর মুকুট রয় যে এতিয়া বিরোধী পক্ষর মাজতেই কাইলৈ দিনটোৰ বাবে প্রস্তুতি চলি আছে, কাইলৈ কত কেনেকৈ সরকারক
হোলথেকত পেলাব পৰা যায় প্ৰশ্নবাণেৰে এই চক্ৰান্ত নহয় আচলতে এই গোটেই গুণাগথা চলি আছে কিন্তু তাৰ মাজতে বি পি এফ উপস্থিত নাই বুলি আমাৰ হাতত খবৰ আহিছে কিমান দূৰ সঁচা মুকুটৰে হয় মানস আজি সন্ধিয়াৰ ভাগত চি এল পিৰ যি বৈঠক বিধানী কক্ষ আছে এই বিধানী কক্ষত এক বৈঠক অনুষ্ঠিত হৈছিল বিৰোধী দলপতি দেৱব্ৰত শইকীয়াৰ অধ্যক্ষতাত আৰু এই বৈঠকত দেৱৰ বিধায়কৰ লগতে যি চি পি আই এমৰ যি বিধায়ক আছে এই বিধায়ক উপস্থিত আছিল কিন্তু লক্ষণীয়ভাৱে এই বৈঠকখনত উপস্থিত থকাৰ পৰা বিৰত থাকে বি পি এফৰ যিসকল বিধায়ক নিৰ্বাচিত হৈ আছে সেই বিধায়ক চাৰিজন উপস্থিত থকাৰ পৰা বিৰত থাকে ইতিমধ্যে যদি আমি কিছু আগলৈ যাওঁ নিৰ্বাচনৰ পিছতে যি বি পি এফৰ পৰাজিত প্ৰাৰ্থী তথা প্ৰাক্তন মন্ত্ৰী ৰিহণ দেৱৰে স্পষ্টভাৱে উল্লেখ কৰিছিল যে এই মহাজোঁটত থাকি আৰু কোনো লাভ নাই গতিকে এই মুহূৰ্তত এই ধৰণৰ এক চৰ্চা অব্যাহত আছিল আৰু শেহতীয়াভাৱে যদি আপুনি লক্ষ্য কৰে তেতিয়াহ'লে বি টি চিৰ প্ৰাক্তন মুখ্য যি হেৰি আছে আপোনাৰ কাৰ্যবাহী সদস্য হাগ্ৰামা মহিলাৰীয়ে তেতিয়াও এটা কথা কৈছিল যে শাসকৰ পক্ষত থকাৰ ক্ষেত্ৰত তেওঁ মুখ্যমন্ত্ৰী ডক্টৰ হিমন্ত বিশ্ব শৰ্মাৰ লগত কোনো ধৰণৰ যি ৰাজনৈতিক যি তেওঁলোকৰ একমত আচৰণ তুংগত উঠিছিল সেই সময়ত তেওঁ নিৰ্বাচনৰ আগে আগে বিভিন্ন কথা কৈছিল হিমন্ত বিশ্ব শৰ্মা আৰু হাগ্ৰামা মহিলাৰ মাজতে যুঁজখন অব্যাহত থকা বুলি তেওঁ স্পষ্টভাৱে উল্লেখ কৰিছিল কিন্তু শপত গ্ৰহণ অনুষ্ঠানৰ পিছৰে পৰা হাগ্ৰামা মহিলাৰে নমনীয় স্থিতি গ্ৰহণ কৰাই নহয় মুখ্যমন্ত্ৰী ডক্টৰ হিমন্ত বিশ্ব শৰ্মাৰ ওচৰ চাপৰ কাৰণে যথেষ্ট প্ৰয়াস অব্যাহত ৰাখিছে অনুৰূপ ধৰণে অন্যান্য যি পৰাজিত প্ৰাক্তন মন্ত্ৰীত্ৰয় আছে মন্ত্ৰীত্ৰয় বিভিন্ন সময়ত তেওঁলোকে বিজেপিৰ প্ৰতি আনুগত্য প্ৰকাশ কৰাৰ ইংগিত প্ৰদান কৰি আহিছে আৰু এনে পৰিপ্ৰেক্ষিততে যি বি পি এফে বিজেপিৰ যি ওচৰ চাপৰ প্ৰয়াস অব্যাহত ৰাখিছে সেই অনুসাৰে আজি এই মহাজোঁটৰ বৈঠকত উপস্থিত নথকা বুলি ইতিমধ্যে সদনৰ বাহিৰে ভিতৰে চৰ্চা অব্যাহত আছে মানস মুকুট ৰয় এতিয়া এই আজিৰ দিনটো কাৰণ আকৌ কৈছোঁ যে কাইলৈ যিহেতু প্ৰথমটো দিন বিধানসভাৰ বাজেট অধিৱেশনৰ তাৰ পূৰ্বে আজি এনেধৰণৰ বিভিন্ন গোটে গোটে বৈঠক বহিছে খদ্দেখাবৰ পাছত আমি দেখুৱাম অগপয় আদি কি সিদ্ধান্ত লৈছে সেই বিষয়েও আমি দেখুৱাম তাৰ আগতে এই যি মহাজোঁট আছিল সেই মহাজোঁটৰ বিধায়িনী দলৰ বৈঠক ইতিমধ্যে অনুষ্ঠিত হৈছে আৰু তাতে বি পি এফ চামিল নোহোৱাটোৱে আচলতে আগন্তুক দিনৰ ৰাজনৈতিক যিটো পৰিৱেশ সেইটোকে স্পষ্টকৈ দেখুৱাইছে নেকি কেনেবাকৈ নিশ্চিতভাৱে মানস এই কথাটো ক'বই লাগিব কিন্তু যি গোটে গোটে বৈঠক অনুষ্ঠিত হোৱাৰ কথাটো আপুনি উল্লেখ কৰিছে এইটো এটা বিধানসভাৰ যিকোনো অধিৱেশন এইবাৰটো বাজেট অধিৱেশন আছে আৰু প্ৰত্যেক অধিৱেশনৰ আগে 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 বা আগনিশাই হওক বা বিধানসভাৰ আৰম্ভণি সময়ছোৱাতে হওক যি বিধায়িনী গোট থাকে প্ৰত্যেকটো ৰাজনৈতিক দলৰ এই বৈঠক অনুষ্ঠিত হয় আৰু মুখ্যমন্ত্ৰী হিচাপে শপত গ্ৰহণৰ পিছত ডক্টৰ হিমন্ত বিশ্ব শৰ্মাই এক সুকীয়া উদ্যোগ গ্ৰহণ কৰে আৰু তেওঁলোকে যি মহাজোঁট গঠন কৰিছিলে যে অগপ ইউ পি পি এল তথা যি বিজেপিৰ যি মিত্ৰজোঁট আছিল সেই মিত্ৰজোঁটে শেহতীয়াভাৱে বিধানসভাৰ আগে আগে উমৈহতীয়াভাৱে তেওঁলোকে বৈঠকত মিলিত হোৱাৰ এক প্ৰক্ৰিয়া আৰম্ভ কৰিছে আৰু ইয়াত তেওঁলোকে শাসকীয় পক্ষ হিচাপে যে বিধানসভাৰ যিটো ষ্ট্ৰেটেজি থাকে এই ষ্ট্ৰেটেজি তেওঁলোকে যুগুত কৰে যাতে বিৰোধী পক্ষই যেতিয়া সদন উত্তপ্ত কৰাৰ কাৰণে উঠি পৰি লাগে তেতিয়া তেওঁলোকক কি ধৰণে প্ৰতিহত কৰিব এই বিষয়ে এই বৈঠকত তেওঁলোকে ৰণনীতি যুগুত কৰে আৰু সেই অনুসাৰে চাওক এতিয়া একেবাৰে সময়ত এই মুহূৰ্তৰ আটাইতকৈ যিটো চৰ্চিত বিষয় সেইটো হৈছে কাইলৈ যিখন বিধেয়কৰ কথা কৈ থকা হৈছে দ্য আছাম কেটেল প্ৰিজাৰ্ভেশ্যন বিল এই বিলখনৰ কথা কৈ থকা হৈছে এতিয়া বিৰোধী একত্ৰিত হৈছে এই বিধেয়কখনৰ বিৰোধিতা কৰিবলৈ বি পি এফে কেনেবাকৈ বিৰোধিতা নকৰাকৈ থাকিব নেকি এই বিষয়ে এই মুহূৰ্তে কোৱা টান কাৰণ বি পি এফৰ যি বিধায়ক আছে আমি পানেৰী সমষ্টিৰ পৰা নিৰ্বাচিত দুৰ্গা দাস বড়ো তেওঁৰ লগত আমি যোগাযোগ স্থাপন কৰিছিলোঁ তেতিয়া তেওঁ এটা কথা স্পষ্ট বুলি যি ভূমিকা গ্ৰহণ কৰা নাই সেয়া সদনতে গ্ৰহণ কৰা হ'ব অৱশ্যে তেওঁ স্পষ্টভাৱে এই বিষয়ে তেওঁ উল্লেখ কৰাৰ পৰা বিৰত থাকে কিন্তু কংগ্ৰেছ আৰু এ ডি এফে এই ক্ষেত্ৰত কিছু কিছু সংশোধনী অনাৰ যথেষ্ট সম্ভাৱনা আছে আৰু ইয়াকে লৈ তেওঁলোকে আজি যি মহাজোঁটৰ বৈঠক অনুষ্ঠিত হৈছিল এই বৈঠকৰ পিছত সুকীয়াকৈ যি বিধানসভা সচিবালয়ত এ ডি এফৰ বাবে সুকীয়া বিধায়িনী কক্ষ এই বিধায়িনী কক্ষত এ ডি এফৰ বিধায়কসকলে সুকীয়াকৈ আলোচনাত মিলিত হয় আৰু তাত যি এ ডি এফৰ প্ৰত্যেকজন বিধায়কে উপস্থিত থকা আৰু এই বৈঠকত যি
এডোখর উপদলপতি আছে আমিনুল ইসলাম কিং অমস্তির পৰা প্ৰতিনিধিত্ব কৰে তে বিধানসভালৈ একাধিকবাৰ নিৰ্বাচিত তেওঁ এই বিধেয়কখন সন্দৰ্ভত উপস্থিত বিধায়কসকলৰ মাজত তেওঁ ব্যাখ্যা আগবঢ়াইছিল আমি সেই সময়ত কিছু সময়ৰ বাবে সাক্ষাৎকাৰৰ কাৰণে এই বিধানী কক্ষত উপস্থিত হোৱাৰ সময়তে আমি অৱগত হৈছিলোঁ অৱশ্যে এই বিধায়কত যে আজি দেখা নগ'ল যে এই দেশৰ দলপতি হাফিজ বছিৰ আহমেদ কাছিমিক হয়তো তেওঁ কিছু সময় পিছতে হয়তো আকৌ পুনৰ যি বিধায়িনী গোটৰ অন্যান্য সদস্যসকলৰ লগত আলোচনাত মিলি সম্ভাৱনা আছে নিশ্চয় মুকুট ৰায় ধন্যবাদ জ্ঞাপন কৰিছোঁ যদি আৰু কিবা তথ্য পায় আপুনি জনাব এই মুহূৰ্তত আপোনাক বিদায় দিছোঁ ধন্যবাদ জ্ঞাপন কৰিছোঁ আমাক এই গোটেইখিনি তথ্য জনোৱাৰ বাবে এয়া আছিলে যি বিৰোধী পক্ষ মহাজোঁটৰ কাইলৈৰ দিনটোৰ বাবে পৰিকল্পনা কিন্তু ইয়াৰ সমান্তৰালকৈ অসম গণ পৰিষদো কাইলৈৰ দিনটোৰ বাবে সাজু হৈছে ইতিমধ্যেই অসম গণ পৰিষদৰ বিধায়িনী দলৰ বৈঠক সম্পন্ন হৈছে অধিৱেশনত অসম গণ পৰিষদৰ কি ভূমিকা হ'ব তাক লৈ আলোচনা হৈছে মুখ্যমন্ত্ৰীৰ বাজেটক সমৰ্থন কৰাৰ সিদ্ধান্ত লৈছে অগপয় দুটা মাহত চৰকাৰক আঙুলিয়াব পৰা বিষয় একোৱেই নাই বুলি অতুল বৰাই মন্তব্য কৰে কোভিড পৰিস্থিতি সঠিকভাৱেই চৰকাৰে মোকাবিলা কৰিছে অধিৱেশনত বিৰোধীৰ সহযোগিতা বিচাৰিছে অসম গণ পৰিষদে আজি কোনে কি গ'লে বৈঠকৰ পাছত দেখুৱাবলৈ বিচাৰিছোঁ গুৰুত্বপূৰ্ণ সিদ্ধান্ত গ্ৰহণ কৰিছে প্ৰশাসনীয় সংস্কাৰকে ধৰি বহুকেইটা দিশত যিবিলাক চিণ্ডিকেটৰ কথা সততে উত্থাপন হৈ আহিছিল সংবাদ মাধ্যমত প্ৰকাশ পাইছিল সেইবিলাক নোহোৱা কৰিবৰ কাৰণে এইখিনি কথাটো আপোনালোকে সংবাদ মাধ্যমৰ ব্যক্তি হিচাপে আপোনালোক যথেষ্ট সচেতন জানে সেইবিলাক সময়ে সময়ে প্ৰকাশ কৰি আহিছে গতিকে বিৰোধী দলে এই দুটা মাহত আমালৈ আঙুলিয়াব পৰা মই ভাবোঁ যে একো নাই ক'ব লাগে কাৰণে হয়তো ডেফিনেটলি তেখেতসকলে ক'ব কিছু সময়ৰ আগতে মাননীয় অধ্যক্ষ ডাঙৰীয়াই বি এছ চিত অনুষ্ঠিত কৰিছিল আমিও তাত উপস্থিত আছিলোঁ তো তেখেতে সকলো পক্ষৰে সহযোগিতা বিচাৰিছে আৰু আমিও ভাবোঁ যে কোভিড-19 যি এক জটিল পৰিস্থিতিৰ সৃষ্টি কৰিছে কাৰণ ফাৰ্ষ্ট ফেজতকৈ ছেকেণ্ড ফেজত যথেষ্ট মানুহ মৃত্যুমুখত পৰিছে তথাপি এই জটিল পৰিস্থিতি সঠিকভাৱে চৰকাৰখনে আমি ভাবোঁ যে মোকাবিলা কৰিবলৈ সক্ষম হৈছে এই পৰিস্থিতিত নিতান্তই এই অধিৱেশন অত্যন্ত গুৰুত্বপূৰ্ণ হ'ব আৰু সেইবাবে আমি চৰকাৰী পক্ষত থকা হিচাপে বিৰোধী পক্ষৰ আমি আন্তৰিক সহযোগিতা কামনা কৰিছোঁ যাতে খুব গঠনমূলক আলাপ আলোচনা যাতে হয় ৰাইজে যিদৰে আশা কৰে কাইলৈৰ পৰা বাজেট অধিৱেশন বাজেট অধিৱেশনৰ পূৰ্বে অসম গণ পৰিষদ দলৰ এখন গুৰুত্বপূৰ্ণ বিধায়িনী দলৰ সভা আজি আমাৰ বিধায়িনী দলৰ কাৰ্যালয়ত অনুষ্ঠিত হৈছে আৰু এই সভাত চৰকাৰী পক্ষৰ বিধায়ক হিচাপে বা ৰুলিং পাৰ্টিৰ দল হিচাপে আমাৰ ভূমিকা কেনে হ'ব এই বিষয়বিলাক আলোচনা কৰা হ'ল আৰু বিধানসভাত ৰাইজৰ হিতৰ স্বাৰ্থত অসম গণ পৰিষদ দলে বিধায়কসকলে গ্ৰহণ কৰিব ভূমিকাৰ ওপৰত বিতংভাৱে আলোচনা কৰা হয় সেই অনুসৰি আজি এই কাৰ্যসূচীটো অনুষ্ঠিত কৰা হৈছিল ৰাজ্যখনৰ সকলো ৰাজ্যখনৰ সৰ্বাংগীন উন্নতিৰ দিশত আগবঢ়াই নিবৰ কাৰণে আৰু অসমৰ মাননীয় মুখ্যমন্ত্ৰীয়ে যিখন বাজেট প্ৰস্তুত কৰিছে অসমৰ সকলো শ্ৰেণীৰ জনসাধাৰণক চোৱা অসমখনৰ সুদূৰপ্ৰসাৰী এটা লক্ষ্যলৈ আগবঢ়াই নিয়াৰ যি পৰিকল্পনা কৰিছে তাক সমৰ্থন জনাবৰ কাৰণে তাক আগবঢ়াই নিবৰ কাৰণে অসম গণ পৰিষদ দলে সিদ্ধান্ত গ্ৰহণ কৰিছে ইফালে ৰাজ্যৰ ঠিকাভিত্তিক শিক্ষকক অপসাৰণৰ নিৰ্দেশ ৰাজ্যপালৰ মহাবিদ্যালয় বিশ্ববিদ্যালয়ৰ শিক্ষকক লৈ নিৰ্দেশনা জাৰি কৰা হৈছিল ৰাজ্যপালৰ সিদ্ধান্তক একপক্ষীয় আখ্যা সাংসদ অজিত কুমাৰ ভূঞাৰ উচ্চ শিক্ষাক ব্যক্তিগতকৰণৰ প্ৰাৰম্ভিক খোজ আখ্যা দিছে ৰাজ্যপালৰ এই সিদ্ধান্তক আৰু এই সিদ্ধান্তক দুৰ্ভাগ্যজনক আখ্যা দিলে সাংসদগৰাকীয়ে এই সন্দৰ্ভত কি ক'লে সাংসদগৰাকীয়ে তেওঁৰ মন্তব্য শুনাবলৈ বিচাৰিছে বিশ্ববিদ্যালয় আৰু কলেজসমূহৰ শিকাভিত্তিক শিক্ষকসকলক তাৎক্ষণিকভাৱে আঁতৰাই দিবৰ বাবে অসমৰ ৰাজ্যপাল মহোদয়ে যিটো সিদ্ধান্ত অলপতে বা নিৰ্দেশ জাৰি কৰিছে সেইটো অত্যন্ত ভয়ংকৰ হৈছে কাৰণ এই সিদ্ধান্ত একপক্ষ আৰু শিক্ষাৰ্থীসকল জীৱন ধ্বংসকাৰী এটা সিদ্ধান্ত বুলি মই অভিহিত কৰিব খুজিছোঁ আৰু এই সিদ্ধান্তই
উচ্চ শিক্ষাক যে ব্যক্তিগতকরণৰ ফালে লৈ যোৱা হৈছে বিভিন্ন ক্ষেত্ৰতো ব্যক্তিগতকৰণে দ্ৰুতগতিত আগবাঢ়িছে কিন্তু উচ্চ শিক্ষাক ব্যক্তিগতকৰণৰ বাবে যিবোৰ পদক্ষেপ লোৱা হৈছে তলে তলে শেহতীয়াকৈ এই পদক্ষেপৰ আঁৰত ৰাজ্যপালৰ এই পদক্ষেপৰ আঁৰত তেনেধৰণৰ অভিসন্ধি লুকাই আছে গতিকে মই ইয়াৰ ঘোৰ বিৰোধিতা কৰিছোঁ কাৰণ ইয়াৰ মাজতে গুৰুত্বপূৰ্ণ খবৰ ভংগ হ'ল বিধানসভাৰ প্ৰেছ উপদেষ্টা সমিতি অধ্যক্ষ বিশ্বজিৎ দৈমাৰীয়ে এই সমিতিখন অৱশেষত ভংগ কৰিছে 7 জুলাইত গঠন কৰা হৈছিল এই সমিতিখন সমিতিখনক লৈ ব্যাপক প্ৰতিক্ৰিয়াৰ সৃষ্টি হৈছিল আৰু এই প্ৰতিক্ৰিয়াৰ পাছতে অৱশেষত এই সমিতিখন ভংগ কৰিবলগীয়া হৈছে আকৌ এবাৰ কৈছোঁ এটা ডাঙৰ খবৰ এই মুহূৰ্তত ইতিমধ্যেই বিশ্বজিৎ দৈমাৰীয়ে সিদ্ধান্ত গ্ৰহণ কৰিবলৈ বাধ্য হৈছে যিখন কমিটি ইতিমধ্যেই গঠন কৰা হৈছিল এই কমিটিখন গঠন কৰাৰ পাছত বিভিন্নজনে বিভিন্ন প্ৰতিক্ৰিয়াৰ সৃষ্টি হৈছিল বিভিন্নজনৰ মাজত আৰু তাৰ মাজত এই এক বিতৰ্কৰো উদ্ভৱ হৈছিল আৰু অৱশেষত এই প্ৰেছ উপদেষ্টা সমিতিখন ভংগ কৰা হৈছে অৱশেষত এই সমিতিখন অধ্যক্ষ বিশ্বজিৎ দৈমাৰীয়ে ভংগ কৰিবলৈ বাধ্য হৈছে 7 জুলাইত এই সমিতিখন গঠন কৰা হৈছিল আৰু ইয়াৰ পাছতে কিছু কেৰুণ দেখিবলৈ পোৱা গৈছিল এই সমিতিখনক লৈ ব্যাপক প্ৰতিক্ৰিয়াৰ সৃষ্টি হৈছিল কিছু সুৰুঙা দেখিবলৈ পোৱা গৈছিল এই কমিটিখনত গঠনক লৈ যাৰ ফলত একাংশ ইয়াৰ বিৰুদ্ধে তীব্ৰ প্ৰতিক্ৰিয়া প্ৰকাশ কৰিছিল আৰু অৱশেষত এই কমিটিখন ভংগ কৰিবলৈ বাধ্য হৈছে অধ্যক্ষ বিশ্বজিৎ দৈমাৰী